আমাৰ ট্ৰাইবেল মানুহবোৰতো জিভাটো মানে অকণমান টান থাকে আছামিছৰ ইমান স্পষ্টটো ক'ব নোৱাৰোঁ হ'লেও কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব নিজৰ ভাই নিজৰ ককাই ভাবি কিনি এতিয়া আমাৰ আলি মোৰাই যোনটো আমাকে নিট কামিং জিন্দাবাদ কোৱাটো মানে আমাৰ চবৰ কি টোপনিৰ নিচিনা মই লাগিছোঁ এইটো মই নক'ম বুলি ভাবিছিলোঁ হ'লেও কমচে কম আমি ইয়াতে হালা কৰি কিনি ইটানগৰ বহি কিনি নিট কামিঙে শুনি পাব লাগে আমি ইমানটো মানে এনাৰ্জি থৈ কিনি আমি এক হৈ কিনি কাম কৰিব লাগে এইটো কাৰণে মই একবাৰকলে কম আপোনালোকে একদম যিমান এনাৰ্জি আছে আপোনালোকে একবাৰ জয় বুলি কৈ দিব হ'ব নিট কামিং ঠিক আছে মই একবাৰেই কৈছোঁ ইমান জোৰ লাগিছে মানে পূৰা নিট কামিঙে শুনি পালে এইটো কাৰণে বহুত ভাল লাগিছে আচ্ছা চবৰ প্ৰথমত আজি আমাৰ মিটিঙত যিমান বি আমাৰ ছিনিয়ৰ লিডাৰ আৰু আমাৰ চবৰ আমাৰ জেগাৰ পৰা অহা নানা জাতি আমি একেটা পৰিয়াল চবকে নমস্কাৰ আৰু জোহাৰ আজি যিমান বি আমাৰ নিট কামিং কাৰণে আজি জইন হৈছে মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ দিছোঁ কি নিট কামিং লগত ইমান শুনি কিনি ভাল পাই কিনি আজি নিট কামিং লগত জইন হৈছে এইটো কাৰণে আমাৰ অন্তৰৰ পৰা ইহঁতৰ লগত বহুত বহুত ধন্যবাদ দিছোঁ আৰু চাওক সেইদিনা আমি আমালোকে ডায়নত মানে 30-40টা গাড়ী যাওঁতে একটা গোৱালা বুলি আছিলে তেখেতে কি কৈছিলে শুনিছিলে ছ'চিয়েল মিডিয়াতে সি কৈছিলে মানে এই 30-40টা গাড়ী আহোঁতে এই আসামৰ পৰা লেকাঙৰ পৰা নামচাইৰ পৰা আনিছে তেনেকুৱা কৈছিলে ইহঁতি আৰু ইটিভি আৰু ক'ব যে আজি যিমান জইন হৈছে ইহঁতি মানে এই আকৌ আসামৰ পৰা আনি কিনি ইহঁতি জইন কৰাইছে লেকাঙৰ পৰা আহি কিনি জইন কৰিছে আৰু ক'ব কিন্তু আমিতো যোনটো ইচ্ছা ইয়াৰ পৰা আমি যেনেকৈ আমি নিট কামিংকে মন দিছোঁ মন দি কিনি এইটো জইন হোৱা মানুহ আমাৰ পাৰ্টি মাজতে আমি বিশ্বাস ৰাখিলে হৈ গ'ল তেখেতে অপনিয়নকেইটাক যি বি গাওক আমাৰ মতলব নাই সেইটো কাৰণে কৈছোঁ ইহঁতি অপনিয়নকেইটা নানা ধৰণৰ মানে কেণ্ডিডেট বি আহিব কিছুমানে ক'ব পাৰে মই ওপৰৰ পৰা তাৰাটো ছিঙি আনি দিম আপুনি বিশ্বাস কৰিব যোনটো আমি হ'বলগীয়া আছে তেতিয়া আমি ভোট দিব লাগে পাব্লিককে নোহোৱা বস্তু আমি দিব নালাগে তেনেকুৱাকৈ যোনটো নতুন নতুন আমাৰ শুনি আছোঁ কেণ্ডিডেটকেইটা PRC দিম ST দিম যদি এছেম্বলিতে তাকে ডাঙৰকেইটা যদি পাছ কৰিলে আমাৰ নিট কামিং কেনে কৰি ৰখাবহি তেখেতেতো আৰু ৰেডি আমাৰ মাজতে লিডাৰ হৈ কিনি দিব কাৰণেতো ৰখিছে আৰু সি অকলে বি আমি দিম বুলিতো সি নোহোৱা বস্তুটো আমি তাৰা ছিঙি আনি দিম কোৱাটো মিছা কথা এইটো কোন কেণ্ডিডেট আহিলে বি আপোনালোকে শুনিব নালাগে এতিয়া আপোনালোকে চাওক যোৱাবাৰ নিট কামিং আগতে আছিলে CC সিংকু তাৰ পাছতে আছিলে নিট কামিং এতিয়া আছে চামলং চবে বুজি পালে আমি এক দুসৰেকে মানে বুজাই ক'বলৈ দৰকাৰ নাই চবে আমাৰ চবৰ নানা আমাৰ নিজৰ নিজৰ জাতিকেইটা চবে বুজি পালে কেনেকুৱা ধৰণৰ কোনটো MLA কেনেকুৱা কৰি আছে কোনটো কেনেকুৱা আছে চবে বুজি পালে এইটো কাৰণে মানুহবোৰে নানা ধৰণৰ মানে মিছা কথা কৈ মানে আমাৰ চব লগত ফুচলাব টকা দিব দাৰু দিব ভাত দিব এইটো কি পইচা দিব আজি দিব কালি খতম আমি বিশ্বাস আছে যে এইবাৰ যদি জিতাই কিনি আমি আৰু 5 বছৰ 10 বছৰ 15 বছৰ জিতাই কিনি আমি আৰু কিমান আগবাঢ়িম কিমান ডেভেলপ কৰিম এইটো আমি একটা বিশ্বাস হৈ কিনে আমি নিট কামিং লগত সাথ দিছোঁ হয় না নহয় এইটো কাৰণে কৈছোঁ এতিয়া যোনটো আহি থকা যোনটো নিচি মানুহ বি আহিছে বুলি শুনিছোঁ কি ধনী নিট তেখেতে বি বহুত BJPৰ জোৰদাৰ কৰি কিনে BJPয়ে আমাৰ ৰুলিং গভৰ্ণমেণ্টে হয় আমাৰ ৰুলিং গভৰ্ণমেণ্ট হ'লে কি বস্তুটো নোৱাৰে হ'ব পাৰে জিতিলে কেলে নোৱাৰিব ইণ্ডিপেণ্ডেণ্ট হৈ কিনি বিতো সেইটো মানুহে যোনটো কাম কৰিব আইডিয়া তাৰিকা থাকে ইটো মানুহটোৱে পাৰিব যোনটো কি টিকেট লৈ কিনি মই পাৱাৰ আছোঁ বুলি ঘৰত বহা মানুহ পাৰিব নেকি এইবাৰ 23 আৰু 24 যোনটো আমাৰ এছেম্বলিৰ যোনটো ফাণ্ড পাছ হৈছে আমাৰ ডায়ন বৰডুমচাত একটা বি পাছ কৰা নাই আপোনালোকে ছ'চিয়েল মিডিয়াত দেখিছে হ'ব পাৰে সেইটো হয় লিডাৰ ওপৰত আছে যিকোনো কাম কৰক লিডাৰে কাম কৰে টিকেটে কাম নকৰে এইটো কাৰণে কৈছোঁ আমি বিশ্বাস কৰি কিনি আমি কাম কৰিব লাগে আগবাঢ়িব লাগে এতিয়া আমাৰ অপনিয়ন জাষ্ট যোনটো চামলং মুছাংকেইটাই
আমি ডাঙৰ মাছকেইটা আমি চব কিনি ল'লোঁ বুলি কৈছে। ডাঙৰ মাছ হ'লে বি একটা মাথাই হয়, সৰু মাছ হ'লে বি একটা মাথাই হয়, হয়নে নহয়? সেইটো কাৰণে কৈছোঁ আমি নদীত যাই কিনে জালৰ পৰা সৰু সৰু মাছটো জমা কৰি বেগত ফুল আনিলে কিমানটা মাথা থাকে, সেই মাথাৰ পৰাতো জিতিব না। আপুনি ডাঙৰ মাছ একটা মাথাৰ পৰা জিতিব নেকি? সেইবোৰ গুণ গাই থাকে। সেইটো কাৰণে আপোনালোকে সেই ডাঙৰ মাছটো কিনিছে বুলি শুনি কিনে আপোনালোকে চট পতাব নালাগে। আমি এতিয়া ডাঙৰ মাছ কৈ কিনে কি আছে, আমি ঘৰতে পালা গৰু ছাগলী যদি সি ভাঞ্জি হৈ গ'লে মানে সেই এইটো আৰু বাচ্চাই নিদিয়ে, এইটো ভাঞ্জি হৈ গ'ল আমি কাটিয়ে খায়। ঠিক তেনেকুৱা ধৰণৰ মানে সিহঁতৰ ডাঙৰ ডাঙৰ মাছ মানে বুঢ়া আম গছকেইটা কিনি কিনি সিহঁতি চট পতাই আছে। সেইটো কাৰণে আপোনালোকে চিন্তা নকৰিব। আৰু আহি থকা দিনত বি আপোনালোকে সেইদিনা নিট কামিং ডায়নত আহি কিনি বি কৈছে যে আমাৰ এইটো নিট কামিংটো ৰাজানগৰ হৈ কিনি সি উঠিছোঁ, কাৰণ মানুহকে এটা যোনটো জেগা বস্তিৰ নামটো সি ল'ব লাগে, এইটো কাৰণে সি লৈছে। মানে পাছত আপোনালোকে ভুল নুবুজিব যে এই ৰাজানগৰৰ হৈ কিনি সি ৰাজানগৰ সকলে চাব নেকি, এনেকুৱা ভুল নাই বুজিব। কাৰণ তাৰ পেৰেণ্টছ লাগে, কেয়াৰ টেকাৰ লাগে, সেইটো কাৰণে। কাৰণ সি MLA হৈ কিনি ক'ৰবাত বস্তিত যাই কিনে সি নোহোৱা মিছা ৱৰ্ড বা কিছুমান MLA বি পাহৰি যায় না। তেনেকুৱাতে আপোনালোকে মনতে ইয়াত থবি যে সি আহি কিনি যদি কমিটমেণ্ট দিব সেই আমি আপোনালোকৰ এইটো কমিটি হ'ল দিম, সেইটো অংগনবাড়ী দিম, যদি কৈ কিনি পাহৰি যায় তেতিয়াহ'লে আমাৰ নক্তে মানুহকে ধৰিবি ছাৰে না কৈ কিনি সেইটো বস্তুটো সি দিয়া নাই, তেতিয়াই আমি দিম। আমি মানে আপোনাৰ মাজত আৰু নিট কামিং মাজত আমি এজেনেই হয় ক'বলৈ গ'লে। সেইটো কাৰণে আপোনালোকে ইমান মন সৰু কৰি চিন্তা নকৰিব। এতিয়া আমাৰ মাজতে কিমান আছে ভুল বুজাবুজি বা কিবা হৈ কিনি এইটো হ'ব নালাগে, বা কোনোবা আহি কিনি নোহোৱা নানা ধৰণৰ কথা ক'ব, মিছা কথা কৈ কিনি, মিছা কথাটো বহুত মিঠা বুলি। আৰু যেতিয়া বি ভাবিবি তিতা কেৰেলা চব্জিতে যিমান বি চিনি ঢালিবি সি তিতাই থাকে। আৰু মিছা কথা কোৱা মানে, মিছাটো মই সঁচা ক'ম বুলি কোৱা মানুহ ছাগলী নিচিনা কয়, শুনিছে? বে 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 বুলি কয় না। মিছা কয় মানে সঁচা কথাটো জবৰদস্তি সি মিছা কৰিম বুলি কোৱা মানুহ ছাগলী নিচিনা কয়। সেইদিনা গোৱালা কথাটো শুনা নাই? জবৰদস্তি সি মিছা বনাইছিলে। আমাৰ বৰমচা অৰিজিনেলকেইটা যাওঁতে মানে সেই নামচে লেকাং পৰা আনিছে বুলি কওঁতে এনে বুলি কৈ আছিলে, শুনা নাই? সেইটো সেই জবৰদস্তি মিছা কথা তাতে দৌৰি পায় মানে। সেইটো কাৰণে আপোনালোকে সেইটো নিউজ শুনি কিনি কাৰোবাৰ এইটো শুনি কিনি আপোনালোকে মন সৰু নকৰিবি, মনটো টাইট থবি। আৰু আমাৰলোকে সৰু মাছকেইটাই আমি জিতাই কিনি সেই ডাঙৰ মাছকেইটাকে আমি দেখাই চাম, হ'ব? সেইটো কাৰণে মই বেছি বহলাই নক'ম। আৰু স্পীচকেইটা আৰু বি বহুত আছে। এতিয়া ইমান গৰমত মানে বেছি হেৰি ক'লে বি চবে আমনিৰ লগতে ভাল নহয়। ইমানটো মিঠা কোৱা সময়তে শুনি কিনি ভাল শুনাটোৱে ভাল। সেইটো কাৰণে মই বেছি বহলাই নক'ম, ইমানত কৈ মই ইমান সামৰণি মাৰিছোঁ।